রাজ্য সরকার তরফৰ পৰা হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সকলো পৰীক্ষাৰ্থীলৈ শুভেচ্ছা প্ৰদান কৰিছে। আজি ৰাজ্য চৰকাৰৰ অধীনত গ্ৰেড 3 হাই ছেকেণ্ডেৰী লেভেলৰ যিটো পৰীক্ষাত য'ত 11 লাখতকৈ অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব, তাৰ ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে সকলোলৈকে শুভেচ্ছা জনাইছে আৰু লগতে এই পৰীক্ষাটো সম্পূৰ্ণ নিকা আৰু স্বচ্ছকৈ অনুষ্ঠিত কৰাবলৈ সকলোলৈকে পৰামৰ্শ আগবঢ়াইছে। আৰু লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে স্বচ্ছ আৰু নিকা পদ্ধতি অনুষ্ঠিত কৰিবলৈ ৰাজ্য চৰকাৰে কোনো ধৰণৰ আপোচ নকৰে। আপোনালোকে জানে যে আজি 10টা বজাৰ পৰা 1:30 বজালৈকে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে, মোবাইল ইণ্টাৰনেট সেৱা। গতিকে ৰাজ্য চৰকাৰে এই পৰীক্ষাটি অতি সুন্দৰভাৱে অনুষ্ঠিত কৰিবলৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু তেওঁ সকলো পৰীক্ষাৰ্থীলৈ নিজৰ শুভেচ্ছা বাৰ্তা প্ৰদান কৰিছে। গতিকে এইদৰে আসামৰ তৰফৰ পৰাও সকলোলৈকে শুভেচ্ছা আৰু শুভকামনা জনালোঁ।